হাগ্রামা মহিলারির অভিযোগ খণ্ডন ইউপিপিএল দলর। ইউপিপিএল দলর কোনোয়ে সিন্ডিকেটর হইতে জড়িত নহয়। বিপিএফ দলে শান্তির জাগরণ চলোৱা নাই। বিপিএফ দলে কেবল নির্বাচনী জাগরণে চলাইছে। এই অভিযোগ ইউপিপিএল দলর। বিটিসির প্রাক্তন মুখ্য কার্যবাহী বিষয়া তথা বিপিএফৰ সভাপতি হাগ্রামা মহিলারী নেতৃত্বাধীন বিপিএফ দলে প্রমোদ বড়ো নেতৃত্বাধীন ইউপিপিএল বিজেপি আর জিএসপি মিত্রজোঁট সরকারখনের বিরুদ্ধে উত্থাপন করা অভিযোগ সমূহ খণ্ডন করেছে ইউপিপিএল দলে। বুধবারে কোকরাঝার শহরস্থিত ইউপিপিএল দলের কেন্দ্রীয় কার্যালয়ত আয়োজিত এখন সংবাদমেল ইউপিপিএল দলের কৃষক শাখার সাধারণ সম্পাদক অমরজিৎ বসুমতারী, উপসভাপতি ইরাকদাও ব্রহ্ম, ইউপিপিএলর মহিলা শাখার সাধারণ সম্পাদক মুর্শিদা বেগমে কয় যে আসলতে বিপিএফ দলে ইউপিপিএল দলের বিরুদ্ধে ভিত্তিহীন অভিযোগ আনিছে। প্রমোদ বড়ো নেতৃত্বত এতিয়া সকল জাতি জনগোষ্ঠীর মাজত শান্তি সমন্বয় গড়ি উঠিছে, উন্নয়নমূলক কাম কাজও চলি আছে। আনহাতে ইউপিপিএল দলের নেতাসকলে বিপিএফ দলে অভিযোগ অনার দরে ইউপিপিএল দলের কোনো ধরনের সদস্য সিন্ডিকেট রাজের সঙ্গে জড়িত নহয় বলেও মন্তব্য করেছে। যদি ইউপিপিএল দলের কোনো সদস্যই সিন্ডিকেট রাজ চলোৱাৰ প্রমাণ আছে তেন্তে সেয়া রাজহুয়া করবলে দাবি জনায়। লগতে বিপিএফ দলে শান্তির জাগরণের নামত নির্বাচনী জাগরণে আয়োজন করেছে বলেও কয় ইউপিপিএল দলে। পিস রিলি করে আছে, আজির দিনত পিস রিলির প্রয়োজন নাকি? পিস রিলি তো কেতিয়া হয়? পিস রিলি যেতিয়া অশান্তি পরিবেশ হয়, অশান্তি বাতাবরণ হয়, তেতিয়াহে পিস রিলিটো করবলে বাধ্য হয়। কিন্তু আজির দিনত আমি সকলোৱে জানো ইয়াত কোনো আমার মাজত কোনো হিংসা নাই, জাতি জনগোষ্ঠীর মাজত কোনো হিংসা নাই, আমার মাজত এক্সট্রিমিজমটো নাই, টেরোরিজমটো নাই। এতিয়া পিস রিলির প্রয়োজনটো মই প্রয়োজন বলে মই আমি অনুভব নকরো, কারণ তেখেতসকলে যিখিনি করেছে মানে পলিটিক্যাল রেলি বলিয়ে আমি কব লাগিব। তেখেতসকলে পিস রিলির নামত পলিটিক্যাল রেলিটোহে করেছে বলে আমি কব পারো, বা আমি ইউপিপিএলর হয়ে পেলায় আমি ডাইরেক্টলি তেখেতসকলক কইছো। আর ইয়াত কয়েকদিনমান আগত, কিছুদিনমান আগত আমার প্রাক্তন মন্ত্রী প্রমীলা রাণী ব্রহ্ম তেখেতসকলে কৈছে যে ইউপিপিএল দলে বহুত সিন্ডিকেট চলাই আছে বলে, বহুত সিন্ডিকেট, আর সিন্ডিকেট শ্রীরামপুর সিন্ডিকেটটো তেখেতসকলে কৈ আছে। আর এতিয়া আমি প্রমাণ যদি তেখেতসকলে যদি আমি দেখাব পারে যে সিন্ডিকেট কত হয়েছে, মানে তেখেতসকলে কৈছে যে মুরগির সিন্ডিকেট করে, কয়লার সিন্ডিকেট করে, ঠিক তেনেকে বহুত সিন্ডিকেট করে বলে তেখেতসকলে কৈছিলে। আর আমার প্রমাণ দিয়ক, প্রমাণ দিয়ক, যদি তেখেতসকলে হসা হসিকে যদি প্রমাণটো পাইছে আমার প্রমাণ দিয়ক, রাইজক প্রমাণটো দিয়ক। প্রমাণ দিলে যদি প্রমাণ দিব পারে নিশ্চয় রাইজে মানি লব যে সিন্ডিকেট হয়েছে বলে। কিন্তু আজির দিনত আমি কব পারো কোনো এটা সিন্ডিকেট হওয়া নাই। যা সরকার যেনেকে সিন্ডিকেট হয়েছিল এই আমার সরকার আহার পিছত কোনো একটা থাকা এটা পয়সারও সিন্ডিকেট হওয়া নাই। সেইখিনি যে বিপিএফর নেতা হাগ্রামা মহিলারে ডাঙা ডাঙরিয়া কাম্পা একেতকলে আমার ইউপিপিএল দলক তেখেতসকলে কৈ আছে এনজিও স্টাইল গভর্নমেন্ট চলাইছে বলে। হয়, আমি এনজিও স্টাইল গভর্নমেন্ট চলাইছো, কারণ এনজিওয়ে সকল জাতি জনগোষ্ঠীর কারণে মানে গরিব দুখিয়াবিলাকর কারণে এনজিও বিলাকে কাম করে। আমি হিটলারর স্টাইলত আমি সরকারটো চলাব বিচরা নাই। এনজিও মানে সকল সেকশনের মানুর কারণে কাম করা এটা সংস্থা, ইয়ার দ্বারা সকল জাতি জনগোষ্ঠী বা সকল শ্রেণীর মানুষবিলাকক উন্নয়ন করার এটা রাস্তা। সেই হিসাবে মানে তেখেতসকলে কোৱাটো আমি ইয়াত কবলৈ আমি বিচাৰিছো যে আমি এনজিও স্টাইল চলাটো হিতুৱে। আৰু তেখেতসকলে পৰিৱৰ্তনৰ কথা কৈ আছিলে যে ইলেকশ্যনৰ আগত ইউপিপিএল দলে মানে বহুতখিনি পৰিৱৰ্তন হ'ব বুলি আমি কৈ আহিছিলোঁ। সেইটোকে তেখেতসকলে আমাক কবলৈ বিচাৰে যে প্ৰমোদ বড়োৰ দিনত একো পৰিৱৰ্তন হোৱা নাই। পৰিৱৰ্তনটো এটা দিনতে নহয়, এইটো আমি সকলোৱে জানে। পৰিৱৰ্তন হ'বলৈ কিছুমান সময়ও লাগে, আর পরিবর্তনটো আপনাদের সকলোৱে জানে যে পরিবর্তন আমার দিনত মানে যা যোনে সরকার চলাইছিল কব গলে আমি ডাইরেক্টলি কব লাগিব বিপিএফে সরকার চলাইছিল, তেতিয়া মানুষবিলাকে মানে কোনো ফ্রিলি কথা কোৱা কোনো সুযোগে পোৱা নাছিলে। কিবা যদি এটা কথা কয় মানে ইয়াত ভাবুকি বা থ্রেটেনিং এনেকুৱা টাইপত
মানে ঘটনা আমি দেখিবলৈ পাইছিলোঁ। কিন্তু আমাৰ ইউ পি পি এল যেতিয়াৰ পৰা চৰকাৰ গঠন কৰিছে, যেতিয়াৰ পৰা আমি চৰকাৰ বনাইছোঁ, তেতিয়াৰ পৰা মানে মানুহবিলাকৰ ফ্ৰিলি কথা ক'ব পৰা, মানে চৰকাৰৰ এগেইনষ্টত বা চৰকাৰৰ বিৰুদ্ধে কথা কোৱাৰো সুযোগ আমাৰ ইউ পি পি এল দলৰ চৰকাৰ অহাৰ কাৰণেহে মানুহবিলাকে এই সুযোগটো পাইছে। আৰু মই এটা কথাটো ক'ব বিচাৰিছোঁ যে বি পি এফে আজি ফিচ ৰিলি কৰিছে। অলপ আগতে আমাৰ উমৰজিৎ বসুমতাৰী ডাঙৰীয়া আমাৰ ফাৰ্মাচিষ্টৰ জেনেৰেল ছেক্ৰেটাৰী, আপোনালোকে নমস্কাৰ জনাইছোঁ। আজি আমি প্ৰেছ মিটটো দি আছোঁ বিভিন্ন কাৰণত, অপজিশ্যনৰ পৰা অহা কিছুমান মানে এলিগেশ্যনৰ ওপৰত যিবিলাক একেবাৰে অৰ্থহীন। এতিয়া আমাৰ, মই বিশেষকৈ মহিলাৰ ক্ষেত্ৰত ক'ব বিচাৰিছোঁ, আজি আমাৰ চৰকাৰ অহাৰ পিছত আমাৰ মহিলাসকলৰ যিবিলাক আঁচনি হৈ আছে আৰু আমাৰ কিছুমান আঁচনি আমি হাতত লৈছোঁ যিবিলাক কাৰ্যকৰী হৈ আছে, সেই তাৰ জৰিয়তে আমাৰ মহিলাখিনি বহুতখিনি স্বাৱলম্বী হ'ব বুলি আমি আশা কৰিছোঁ, যিটো বিগত 17 বছৰে হোৱা নাই। আজি আমি মহিলাখিনিক ছেল্ফ হেল্প গ্ৰুপতো আমি বহুতখিনি আৰ্থিক সাহাৰ্য দিয়াৰ ব্যৱস্থা কৰিছোঁ, অলৰেডি আমাৰ লিষ্ট আউট হৈ গৈছে, আমি এইখিনি কৰি আছোঁ। আৰু এতিয়া ফাৰ্মাৰ চেলৰ অধীনত যিখিনি কাম হৈ আছে, যেনেকৈ পিক মিছন, তাৰপিছত গটাৰী, এইবিলাক কামৰ জৰিয়তেও আমাৰ মহিলাখিনি স্বাৱলম্বী হ'ব পাৰিব। তেওঁলোকে যিবিলাক এলিগেশ্যন দি আছে যে আমাৰ চৰকাৰ অহাৰ পিছৰ পৰা উন্নতিমূলক কাম হোৱা নাই, এইটো একেবাৰে অৰ্থহীন কথা আৰু একেবাৰে অযুক্তিকৰ কথা। কাৰণ চৰকাৰ অহাৰ পিছৰ পৰা প্ৰথম কথা আমাৰ শান্তিটো বিৰাজ হৈছে, ইয়াত অশান্তিৰ শান্তিৰ পৰিৱেশ হৈছে। লগতে আমাৰ যিবিলাক আমাৰ উন্নতিমূলক কাম হৈছে শিক্ষাৰ ক্ষেত্ৰত, আমাৰ উন্নয়নমূলক কামবিলাক গোটেইখিনি হৈ আছে, আৰু মহিলাৰ ক্ষেত্ৰতো বহুতো উন্নয়নমূলক কাম হৈ আছে। আৰু অতি শীঘ্ৰে আমি বহুতকেইটা আঁচনি হাতত লৈছোঁ মহিলাৰ কাৰণে, যিবিলাকৰ জৰিয়তে আমি মহিলাখিনিক স্বাৱলম্বী কৰিব পাৰিম। এইখিনি ইজি মানি কনচেপ্টটো তেওঁলোকে সোমাই দিছিলে, সেইটো নোহোৱা কৰি পেলাই আজিৰ দিনত প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত, যোনটো নেকি বি টি আৰ চৰকাৰ চলাই আছে, তেওঁলোকে মানে মিছন মডত কাম কৰি পেলাই সকলোকে মানে প্ৰডাক্টিভ চিন্তাধাৰাৰে কাম কৰাই পেলাই অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰিব বিচাৰিছে, সেইটোৱে আমাৰ উদ্দেশ্য। এতিয়া ইয়াৰ বাহিৰেও আছে, আজি এই অঞ্চলত শান্তি আহিছে কাৰণে আই এছ পি এল পাতিব পাৰিছে, সন্তোষ ট্ৰফী কাহানিও নোহোৱা এটা মানে সেইটো আজি আমাৰ অঞ্চলত হৈ গ'ল। এতিয়াও এছিয়ান খো খো টুৰ্ণামেণ্ট চলি আছে তামোলপুৰত, এনেকৈ এদিনাখন নলেজ ফেষ্টিভেল হ'ল, নলেজ ফেষ্টিভেলক লৈ পেলাই তেওঁলোকে আবুল থাবুল বকি আছে। তেওঁলোকৰ সময়ত কিহৰ ফেষ্টিভেল হৈছিল, মদ ভাঙৰ ফেষ্টিভেল, ডেইজিং নিচিনা এটা ফেষ্টিভেল হৈছিলে য'ত নেকি সদায় মদ ভাং চলে, বহুত মানুহ মৰিলে তাতে, মেলাত গ'লে মানুহ মৰে, এক্সিডেণ্ট হয়, মদ খাই পেলাই গাড়ী চলায়। এতিয়া আমাৰ নলেজ ফেষ্টিভেলতো এনেকুৱা হোৱা নাই, নলেজ ফেষ্টিভেলত মানুহ কিয় আহিছে, মানে নলেজ ল'বলৈ, জ্ঞান ল'বলৈ আহিছে। এনেকৈয়ে সাৰা পৃথিৱীত আমাৰ এই বি টি আৰ অঞ্চলখন ইষ্টাব্লিছ হৈ গ'ল। বহুত বহুত দেশৰ মানুহ আছিলে, আহিছিলে, দেশৰো বহুত কৰ্ণাৰৰ পৰা মানুহ আহিছিলে, আমাৰ অঞ্চলৰ বিষয়ে জানি গ'লে তেওঁলোকে ইনভেষ্ট কৰিবলৈ আগুৱাই আহিব। এতিয়া আমাৰ নেটৱৰ্কিংটো হৈ গ'ল। এইখিনি বি টি আৰ বাসী তথা অসমবাসী ৰাইজ লৈ মানে কেইদিন ধৰি মানে বি পি এফ দলৰ পৰা যি নেকি ইউ পি পি এল দলৰ তথা ইউ পি পি এল চৰকাৰৰ এগেইনষ্টত অপপ্ৰচাৰ চলাই আছে, ইয়াৰ উত্তৰ দিব কাৰণে, প্ৰত্যুত্তৰ দিবৰ কাৰণে আমি আজি আহিছোঁ। এতিয়া যোৱা কেইদিন আগৰ পৰা বি পি এফ দলে মানে বি টি আৰ অঞ্চলত মানে ফিচ ৰেলী কৰি আছে, প্ৰতিটা সমষ্টিত ফিচ ৰেলী। এতিয়া আমি ফিচ ৰেলী, তেওঁলোকৰ ফিচ ৰেলীৰ মিনিংটো আমি বুজি পোৱা নাই। তেওঁলোকৰ খাম্পা বৰগীয়াৰী ডাঙৰীয়াই, প্ৰাক্তন ডিপুটি চিফ খাম্পা বৰগীয়াৰী ডাঙৰীয়াই কৈছে, আমি বি টি আৰ অঞ্চলত শান্তি স্থাপন কৰিবৰ কাৰণে ফিচ ৰেলী কৰি আছোঁ, প্ৰতিটো সমষ্টিত গৈ আছোঁ বুলি কৈছে। কিন্তু আমি বুজি পোৱা নাই আচলতে কিহৰ কাৰণে ফিচ ৰেলী, ফিচ ৰেলী কেতিয়া হয়, যেতিয়া অশান্তি হয় তেতিয়াহে ফিচ ৰেলী হয়। এতিয়া অসমত তথা আমাৰ বি টি আৰ অঞ্চলত যোৱা 2020 চনৰ পৰা আজিলৈকে কোনো অশান্তি হোৱা নাই, কোনো এক্সট্ৰিমিষ্ট গ্ৰুপ আজিৰ দিনত নাই, চবেই মূলচুটিত আহিলে। এতিয়া এই অঞ্চলত জাতি জনগোষ্ঠীৰ মাজত কোনো ভেদাভেদ নাই, চব জাতি জনগোষ্ঠীৰ মাজত মিলা প্ৰীতিৰে সকলোৱে মানে জয় জয় ময়ভাৱে ময়ভাৱে কাম কৰি আছে। এই ক্ষেত্ৰত তেওঁলোকে কি কাৰণত ফিচ ৰেলী কৰিব লগা হ'ল এতিয়া তেওঁলোককে সুধিব লাগিব। এতিয়া মানে আমি বুজি পোৱা নাই তেওঁলোকৰ ফিচ ৰেলীৰ কিবাটো। এতিয়া কথাটো হৈছে কি, বি পি এফ দলে বহুত কিছুমান এলিগেশ্যনছ আনি আছে,
কৰাপশ্যন কৰাপশ্যন যোৱা দুদিনমান আগত প্ৰমীলা ৰাণী বাইদেউ ক'লে মানে কৰাপশ্যনৰ কথা, কিন্তু কৰাপশ্যন কৰাপশ্যনৰ সম্ৰাটটো তেওঁলোকেই আছিলে। BPF দলৰ আমোলত, BPF চৰকাৰৰ আমোলত যোৱা 17 বছৰত কিমান কোটি টকাৰ কেলেংকাৰী হৈছে সেইটো ৰাইজে নাজানা নহয়। এতিয়া আমাৰ ওপৰত, আমাৰ চৰকাৰৰ ওপৰত কৰাপশ্যনৰ দাগ লগাব বিচাৰিছে, সেইটো আমি ডিনাই কৰিছোঁ, নস্যাৎ কৰিছোঁ আমি। এতিয়া কথাটো হৈছে কি, ডেম'ক্ৰেটিকভাৱে সকলোৱে মানে শান্তি ৰেলী বা ৰেলীয়ে হওক সকলো কৰিব লাগে। তেওঁলোকে ইমান দিন লুকাই আছিলে ক'তবা, সেইটো আমিও ভাবিছিলোঁ তেওঁলোকে ক'ত গৈছে বুলি। এতিয়া তেওঁলোকে ৰাইজৰ আগত গৈছে, সেইটো বহুত ভাল পাইছোঁ। কিন্তু আমি সেইটোৱে বিচাৰিছোঁ তেওঁলোকে মানে গণতান্ত্ৰিকভাৱে যিটো আমাৰ ছিষ্টেম আছে, ছিষ্টেমত আহি পেলাই তেওঁলোকে এছেম্বলিত আহি পেলাই তেওঁলোকে যুক্তি দিয়ক ক'ত কি হৈছে, কি কৰিব লাগে, ডিবেট কৰক, যুক্তি দিয়ক। এছেম্বলিত তেওঁলোকে নাহে, হাগ্ৰামা মহিলাৰী ডাঙৰীয়া আজিলৈকে এছেম্বলিত নাহে, এনেকৈ বাহিৰত ঘূৰি ফুৰি পেলাই তেখেতে ভাষণ দি থাকিলে নহ'ব। কথাটো হৈছে কি, তেখেতে যি নেকি ভাষণ দিয়ে সেইটো মানে খুব হাস্যকৰ, মানে এজন কমেডিয়ানৰ নিচিনা। মই তেখেতক অনুৰোধহে জনাইছোঁ, আপুনি দুটামান শ্বৰ্ট মুভি বনাই দিয়ক, আপুনি বেষ্ট কমেডিয়ান এৱাৰ্ড পাব পাৰে, আপোনাৰ যোগ্যতা আছে। কিন্তু ৰাজনীতিত ৰাইজক এনেকৈ কমেডিয়ান ভাষণ দি পেলাই কি বুজাব বিচাৰিছে, গতিকে ৰাইজে জনা হৈছে যোৱা 17 বছৰত কি পৰিৱেশ আছিলে, আজি কি হ'ল। 2020 চনৰ পৰা আজিলৈকে কোনো এনেকুৱা প্ৰব্লেম হোৱা নাই, চব জাতি জনগোষ্ঠীয়ে মিলা প্ৰীতিৰে কাম কৰিবলৈ ওলাইছে। এতিয়া এই ক্ষেত্ৰত শান্তি ৰেলী বা পিচ ৰেলীৰ দৰকাৰ আছে বুলি মই ভবা নাই, এইটো মিনিংলেছ। এতিয়া গভমেণ্ট পলিচিছবিলাক, BTR চৰকাৰৰ, BTR চৰকাৰে যি নেকি পলিচি লৈছে, ইকনমিক পলিচিছ বহুত ভাল কাম কৰি আছে। এতিয়া আমাৰ ফিগ মিছন আহিছে, ফিগ মিছন লঞ্চিং হ'ল, ছেৰিকালচাৰ মিছন, ফিছ মিছন, মিল্ক মিছন, চব মিছন মদত কাম কৰিব বিচাৰিছে। যোৱা সোতৰ বছৰত আমাৰ এই অঞ্চলত ৱৰ্ক কালচাৰটো নোহোৱা হৈ গৈছিলে, কৰ্ম সংস্কৃতি। এতিয়া এই কৰ্ম সংস্কৃতিটো ঘূৰাই আনিবৰ কাৰণে BTR চৰকাৰে ওতঃপ্ৰোতভাৱে জড়িত হৈ পেলাই কাম কৰি আছে। সকলোকে অনুৰোধ কৰিছোঁ, আমি আজিও ফিগ মিছনৰ ট্ৰেইনিং আছিলে কচুগাঁৱত, ট্ৰেইনিঙত গৈ আহিলোঁ। কথাটো হৈছে কি, চবে মানে আগভাগ লৈছে ৰাইজে, আজি ওলাইছে। এতিয়া ফিগ মিছনৰ অধীনত, বড়োলেণ্ড ফিগ মিছন, ইয়াৰ অধীনত টোটেল দিনত 1,00,000 কেজি গাহৰি মাংস প্ৰডাকশ্যন কৰিব বিচাৰিছে। এতিয়া আমাৰ গ্ৰাম্য অৰ্থনীতি, ৰুৰেল ইকনমি, এইটো মানে গাহৰি পালন কৰা, মুৰ্গী পালন কৰা, হাঁহ কুকুৰা পালন কৰা, ইয়াতে নিৰ্ভৰশীল আছিলে। কিছু বিষয়ৰ ওপৰত আমি UPPL দলৰ নেতাসকল, নেত্ৰীসকল আজি আপোনালোকৰ সন্মুখত আহিছোঁ, আমাৰ মাজত উপস্থিত আছে UPPL দলৰ ফাৰ্মাচেলৰ সাধাৰণ সম্পাদক অমৰজিৎ বসুমতাৰী, উপ সভাপতি ইৰাগ্ৰ ব্ৰহ্ম, মহিলা শাখাৰ